নমস্কাৰ বন্ধুসকল, আমাৰ চেনেলটোলৈ স্বাগতম। আজি মই আহি পালোঁ ঘৰ উত্তৰ লখিমপুৰ। এইকেইদিন গুৱাহাটীত সৰু সুৰা প্ৰজেক্ট কেইটামান চলি আছিল, শেষ হ'ল। লগে লগে ট্ৰেইন ধৰি ঘৰ আহিলোঁ, কাৰণ দেউতাৰ বছৰেকীয়া শ্ৰাদ্ধ আছিল। কেইজনমান ভকত আৰু আইতা আহি নাম কীৰ্তন কৰি সুন্দৰকৈ আগবঢ়াই নিলে। এতিয়া অনুষ্ঠানটো সামৰি অলপ কামত ওলাই যাওঁ বুলি ভাবিছোঁ। ঐ বলছো না, খাই পাহোগে। যোৱাবাৰ আমি লক্ষ্য কৰিছিলোঁ মন যায় বুলি আমি যিখন পেইণ্টিং লখিমপুৰ বাইপাছত কৰিছিলোঁ, জুবিন গাৰ্গৰ পৰ্ট্ৰেইট, যিখন বহুতে চিলা ভিডিঅ'টোতো দেখা পাইছিলে। পেইণ্টিংখন পানী পৰি খেলাই ধৰি গৈছিল, যিহেতু সেই পেইণ্টিংখন মোৰ বাবে লগতে বহু লখিমপুৰবাসীৰ বাবে সদায় বিশেষ। দুই এজন বন্ধুৰ পৰা অনুৰোধো পাইছিলোঁ যে পেইণ্টিংখন অলপ ঠিক কৰিব পৰা হ'লে ভাল আছিল। সেয়েহে ভাবিলোঁ কাইলৈ দিনটো সেইটোৱে কৰোঁ, তাৰ বাবে পৰিকল্পনা কৰিলোঁ। পেইণ্টিংখন অলপ ফেইল হৈছে, ৰংবোৰ উৰি গৈছে, এইটো স্বাভাৱিক কথা। ওপৰৰ পৰা পানী বৈ অহাৰ কাৰণে এইখিনি নষ্ট হৈছে, এইখিনিটো হৈছে অলপ মুখৰ ওচৰত অলপ। বাইপাছটো সম্পূৰ্ণ হৈ উঠা নাই, সেয়েহে গাড়ী মটৰো অহা যোৱাও পাতল। গতিকে লখিমপুৰবাসীৰ বাবে এইটো আবেলি পাৰ কৰাৰ এটা সুন্দৰ ঠাই। ইয়াত সকলোৱে চাইক্লিং কৰে, স্কেটিং কৰে, দৌৰে, এক্সাৰচাইজ কৰে, বিভিন্ন এক্টিভিটি। আমি ভাবিছিলোঁ ড্ৰ'নতে জেগাটো এবাৰ দেখুৱাই দিম, কিন্তু এয়াৰপৰ্ট জ'ন হোৱাৰ কাৰণে এয়াৰপৰ্টৰ ৰেষ্ট্ৰিকশ্যন এটা আছে এইখিনি জেগাত। এয়াৰপৰ্টৰ পৰা প্ৰায় 5 কিলোমিটাৰ ব্যাসাৰ্থ গোটেই জেগাটো। বিচাৰি থাকোঁতে এই দীপাংকৰৰ ভাইটি এজন আহি ক'লে তাৰ ঘৰৰ ওচৰত, তাৰ ঘৰতে এজন জখলা আছে আৰু খেদা আনিবলৈ এতিয়া আমি আগবাঢ়িছোঁ। জখলালৈ বিৰাট গধুৰ, বাইকত কোনোমতে দি থৈছে। ইছক পকড়কে বেঠনে নহীঁ বনেগা না, ইছক পকড়কে বেঠনে নহীঁ বনেগা। আমাৰ ইয়াত আছে দীপাংকৰ, ভিডিঅ' লৈ আছে। তৰুণ ডিংগে নে তৰুণ তৰুণ কে হা দুগ্গে দুগ্গে তৰুণ দুগ্গে দিল্লী চে অৰ মিফতা হল। এইটো মীন আহি পালে চিলাৰ আহিছে, এতিয়া আৰু ভালকৈ ভিডিঅ' কাম আৰম্ভ হ'ব। ৰং কেইটামান মিলাই লওঁ,
আছে জয়ন্তী নাই পাইছে জয়ন্তী কি ব্লগিং কৰি আছে নেকি অ মই তোমাৰ চেনেলটো কৈ দিয়া মোৰ চেনেলটো মিষ্টাৰ চিৰঞ্জীৱ বুলি আছে মিষ্টাৰ চিৰঞ্জীৱ অ চিৰঞ্জীৱ বাহি বজাই বৰ ধুনিয়া আগতে আহিছে গলে ভাইটি যিমান পাৰো কৰিলোঁ বছৰ সম্পূৰ্ণ হ'ল এবছৰ এমাহ নে দুমাহ মানে এনেকুৱা আৰু আজি আজি থাকোঁতে সেই আগৰ কথাবোৰ মনত পৰিছে যোৱা বছৰ অনুভৱবোৰ আহিছে বহুতে সুধি থাকে মই কি পেইণ্ট ইউজ কৰোঁ এইটো মই ধৰণৰ প্লাষ্টিক পেইণ্ট আৰু কেতিয়াবা আৰু কিছুমান কামৰ কাৰণে ব্ৰাছডাল ব্যৱহাৰ কৰোঁ ব্ৰাছ আৰু ৰোলাৰ ব্যৱহাৰ কৰোঁ ৰোলাৰটো ব্যৱহাৰ কৰি খুব ভাল পাওঁ অলপ সহজতে হৈ যায় বহুত জেগা ফিল আপ হৈ যায় এনেকৈ দা আজি ভাত কিহৰ লগত খাইলে মাছ ইয়াৰ পাছত মন যোৱাৰ পাছত প্লেনিং ক'ত ছিকিম তো আৰু ভাল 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 কিবা এটা দেখিব পাম বুলি আকৌ আশা কৰিছোঁ আমি চুলাই খাবলৈ সোমালোঁ চুলাই খাই লওঁ এগিলাচ এগিলাচ চাই খামি কেতিয়া খুলিবা এখন কেতিয়া অপেন কিবা ক'বা নেকি চাই কমিউনিটিয়ে চেষ্টা কৰিছোঁ নতুন সোৱাদ দিবৰ কাৰণে চাহৰ বেলেগ বেলেগ চাহৰ লগতে আমি ফুডৰ কেনেকুৱা ধৰণৰ ফুড আমি নতুন নতুনকৈ দিব পাৰোঁ সেইটো কাৰণে আপোনাৰ যোগেদি আমি সকলো চাহ ভাল পোৱা ব্যক্তিক আমি আমন্ত্ৰণ জনাম আমাৰ নতুন আউটলেটখন SBI সম্পূৰ্ণ অপজিটত আছে আমাৰ আউটলেটখন চৰকাৰ মেডিকেলত মাৰ্কেটত আপোনালোকে আহিব পাৰিব আৰু নীলিম দাক আমি বিশেষকৈ আমন্ত্ৰণ জনাম
গুটে জাবর জুসখিনি উছৰ পাজৰ পৰি থকা ইয়াতে জলাই দি আমি আজিৰ আমাৰ কাৰ্যসূচী সমাপ্ত কৰিলোঁ আমাৰ মিশন কমপ্লিটেড আৰু এনেকে কৈ নে পেলাই অকল এটো জায়গা বুলি নহয় সকলোতে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব লাগে আৰু তোমাৰ নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰী দীপু সিংহ মধুৰিয়াতে লীলাবাৰীতে অঁ স্থানীয় দেখুৱাই দিছোঁ এই পেইণ্টিংখন আগতে লেতেৰা হৈ যাওঁতে কেনেকুৱা হৈছিলে আৰু চাফা কৰাৰ পিছত কি হ'ল আফটাৰ এণ্ড বিফৰ প্ৰথমতে লেতেৰা খেলাই চেলাই পৰি থকা অৱস্থাত তাৰপিছত এতিয়া এইটো হ'ল এই এইটো ইমেজ কালি কৰি দিয়াৰ পিছত সম্পূৰ্ণ ভিউটো এবাৰ দি দিছোঁ